একচুৱেলি মই ফাৰ্ষ্টত কিবায়ে কৰিছিল বন্ধুৰ লগত কৰিছিল কাৰণ মোৰ আগত এক্সপেৰিয়েঞ্চ নাছিল তাৰ কাৰণে বন্ধুৰ লগত একেলগে কৰি তো বস্তুত কিনি অলপ জানি ল'লোঁ আৰু কি শিকি ল'লোঁ তেখেতৰ পৰা আগত আমি পঞ্চাছ বিঘাহে কৰিছিল আমি তিনিজন বন্ধু মিলি পেলাই পঞ্চাছ বিঘা কৰিছিল আৰু এতিয়া মই নিজে মোৰ নিজৰ জমিন এতিয়া ইয়াত পঞ্চাছ বিঘাহে আছে আৰু বাদ বাকী যিমান আছে সেইটো মানে লিষ্টত লৈ খৰিছোঁ আৰু কি তিনি বছৰৰ কাৰণে পাৰ ইয়াৰ দুই হাজাৰ টকা কৰি এতিয়া ট'টেল দুইশ বিঘা আছে ইয়াত কেতিয়াবা পঞ্চাছ ষাঠি মান হয় কেতিয়াবা দহ বাৰজনতো লাগেই এইটো বাংলাদেশ চাপ্লাই কৰি আছো এতিয়া মানে গুৱাহাটীতো যাব পাৰে কিন্তু বেছিভাগ বাংলাদেশত যায় এই অঞ্চলত কলৰ কাৰণে বিশেষ কিবা আছে আৰু ইয়াত আপোনালোকে মানে যিটো বজাৰ মূল্য পাব লাগে সেইখিনি পায় নে নাপায় বজাৰ মূল্য একচুৱেলি চাওক যদি আমাৰ ইয়াত এনেকৈ হৈ আছে বৰ্তমান মানে কল খেতি যদি কৰিব যায় মানে মাৰ্কেটতো কোনো কিবা নহয় অসুবিধা নহয় তথাপিও যদি নিজে চাপ্লাই কৰিব পাৰে ভাল মূল্যত বিকিব পাৰে আৰু আজি দিনত আপনি এই শিক্ষিত যুবক সকল জীবৰ কাম বন নাই বাহিৰত কাম কৰিবলৈ যায় কিমান আহ্বান কৰিবনে যে আছেতে খেতি কৰিলো মানু মানে কৰি খাব পাৰে নে খেতিটো অকল কল খেতি নহয় বহুত নেনুকা খেতি আছে এটো কৰিব পাৰে যেনবা অকল কল খেতি বুলিতো বেনিফিট হয় এটো নহয় বেলেগ খেতিটো বেনিফিট কৰো আমি তো যেনবা আগৰ পৰাই হুম তো মই হুরু খালর পৰাই এই হৰিও মাকৈ আলু এইবিলাক বহুত কৰি আহিছো আৰু এতিয়াও কৰে যোৱাবাৰ আমি কিবা আলু খেতি পয়ত্ৰিশ বিঘা কৰিছিলো তই কিবা শ্বিপছ কোম্পানীত নাই মই সৰুৰ পৰাই মানে দেউতাই মোক মানা কৰিছে যে চাকৰি ল'ব নালাগে একচুৱেলি মোৰ দেউতা বিজনেচ লাইনত কাম কৰি অহা মানুহ ো থাকেই আলু যেনিবা মিঠা লাও দিছিলো কলৰ মাজে মাজে নাই বাউন্ডারি কিবা লগাই লোক এই যে কিবা মহাগণী আফ্রিকান মহাগণী যে কয় এটা ভাল গছ হয় এটা মানে মই ভাবিছো মানে মানে কিবা ছাই চাই এটো গছ হম পাঁচ বছর আগত মই এজন বন্ধুর ঘর গৈছিল তো সরুর টাইমত এটা কিবা দেখা পাইছিল মই মানে এটো কি গছ এটো কলে মানে আফ্রিকান মহাগনি পিছত নেক্সট এই কিবা বিহুৰ টাইমত এই বছৰৰ বিহু টাইমত তেখেতৰ ঘৰত গ'লো মই মানে ফাৰ্ষ্ট বছৰতে এনেকুৱা ডাঙৰ হৈছে মানে আঢ়াই ফুট গোলাই হৈ গ'ল মোটামুটি লাভ আছে লাভ আছে সেইটো ঘৰতো যদি এক লাখ টকা খৰচ কৰে আপুনি তিনি লাখ টকা পাই যাব খেতিৰ ওপৰত আপোনাৰ মানে নিৰ্ভৰ কৰি আছে খেতিৰ ওপৰত নিৰ্ভৰ কৰে আৰু খেতি দি উন্নতি হৈ আছো আৰু কি কিমান বছৰৰ পৰা কৰি আছে মইতো এইটো সৰু কালৰ পৰাই কৰি আছে একদম ঠিক আছে দাদা ধন্যবাদ থাকিল এনে আপুনি যদি বজাৰটো আপোনাৰ শ্ৰীৰামপুৰৰ ইফালে বা আপোনাৰ অসম বংগ সীমান্তত হয় লাভ হ'বনে নহয় হ'লেও বেছি ভাল আৰু এতিয়া মালবোৰ বাংলাদেশলৈ গৈ আছে হয় এতিয়া আমি নিজে কিবা কল ষ্ট'ৰেজৰ কাৰণে এটা বহাম বুলি ভাবি আছো এইটো কৰিম কয় একদিন পাছত চৰকাৰৰ লগত এই কিবা কথা বতৰা হৈছে যেনিবা এইটো এটা স্কিম গোসাইছে হাবা তুৰি নাখাই তেওঁ নিজে কি কৰিলে খেতিৰ লগত জড়িত হল কাৰণ তেওঁ দেউতা এটা সময়ত ইয়াৰ এজ এজন নামী খেতিয়ক আছিল তেওঁৰ পৰা শিক্ষা পাইছিল আচলতে মেছেজ দিব বিচাৰিছে যে আমাৰ যি যুৱচাম আছে আপোনালোকে কামৰ বাবে বাহিৰে খাটিব নাল নগৈ বা বহিৰা নগৈ আপোনালোকৰ যদি কিবা মাটি থাকে তেনেকুৱা ব্যৱস্থা কৰি এনেদৰে খেতি কৰিলেও আচলতে স্বাৱলম্বীৰ পথ সেয়া ওলাই যাব আৰু এওঁৰ লগতে দহটা বা বিশটা পৰিয়াল এই কল খেতিৰ লগতে কিন্তু বাচি আছে কাৰণ প্ৰতিদিনে ইয়াত তেওঁ কোৱা মতে দহৰ পৰা বিশজন লেবাৰ প্ৰতিদিনেই থাকে আৰু ইয়াৰ যি কলৰ যি ইয়াৰ বজাৰ মূল্য এটা পাব লাগিছিল আচলতে তেওঁ কয় যদি চৰকাৰে অসমৰ যেনেকুৱা গোৱালপাৰাত কলৰ বজাৰ আছে তেনেকুৱাকৈ অসম বংগ সীমান্তত যিহেতু কল খেতি বেছিকৈ হয় ইয়াত হাজাৰ হাজাৰ বিঘা কল খেতি আছে চাবলৈ গ'লে ইয়াৰ এজনেৰে দুইশ বিঘা তেনেকুৱাকৈ ত্ৰিছ বিঘা বিছ বিঘা পঞ্চাছ বিঘা বহুত যুৱকৰে আছে ত' ইয়াৰ পৰা এটা মেছেজ দিব বিচাৰিছে যদি এনে ঘৰত আছে তেনেহ'লে আপোনালোকেও খেতিৰ জৰিয়তে কিন্তু স্বাৱলম্বী হ'ব পাৰে চৰকাৰলৈ বিনম্ৰ অনুৰোধ কৰিছে যদি সম্ভৱ হয় অসম বংগ সীমান্ততো এটা কলৰ যি এটা বজাৰ থাকিব লাগে সেই বজাৰৰ ব্যৱস্থা কৰিলে এই অঞ্চলৰ কৃষকসকলে আচলতে বেছিকৈ লাভান্বিত হ'ব বুলি উল্লেখ কৰে